নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰী মুহূৰ্তত আন এটা খবৰ লৈ আহিছোঁ। ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে দুৰ্ধৰ্ষ অপৰাধী মনিৰুদ্দিন আৰু ম্যাদ উকলা সামগ্ৰী অৰ্থাৎ ম্যাদ উকলা ঔষধৰ তাৰিখ সলাই বিক্ৰীৰ অভিযোগ উত্থাপিত হৈছিল। ইয়াৰ পাছতে আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে মনিৰুদ্দিনক। এই মুহূৰ্তত খবৰ জনাই আছোঁ, ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে দুৰ্ধৰ্ষ অপৰাধী মনিৰুদ্দিনক। মৈৰাবাৰী আৰক্ষীয়ে ইতিমধ্যেই গ্ৰেপ্তাৰ কৰাৰ খবৰ লাভ কৰা হৈছে মনিৰুদ্দিনক। মৰিগাঁও আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল মনিৰুদ্দিন আৰু ইয়াৰ পাছতে আৰক্ষীয়ে অভিযান চলাইছিল। আৰক্ষীয়ে অভিযানত গ্ৰেপ্তাৰ কৰিছে মনিৰুদ্দিনক। জানিব পৰা মতে ম্যাদ উকলা ঔষধৰ লেবেল সলাই বজাৰত পুনৰ বিক্ৰীৰ অভিযোগ উত্থাপিত হৈছিল লোকজনৰ বিৰুদ্ধে। আৰু ঘৰতে ম্যাদ উকলা ঔষধৰ তাৰিখ সলাই ফাৰ্মাচীয়ে বিলাইছিল মনিৰুদ্দিনে। ৰোগীৰ জীৱনক লৈ চৰম হেতালি খেলিছিল মনিৰুদ্দিনে। অভিযোগ উত্থাপিত হোৱাৰ পাছতে আৰক্ষীয়ে অভিযান চলাইছিল মনিৰুদ্দিনক বিচাৰি। আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে মনিৰুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। বিষাক্ত দৰৱসহ গ্ৰেপ্তাৰ কৰিছে মনিৰুদ্দিনক। মৈৰাবাৰী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃদুল হাজৰিকাৰ নেতৃত্বত চলিছিল অভিযান আৰু সেই অভিযানতেই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দুৰ্ধৰ্ষ অপৰাধীগৰাকী। আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। বিষাক্ত ঔষধ আৰক্ষীয়ে ইতিমধ্যেই জব্দ কৰিবলৈ সক্ষম হৈছে আৰু লগতে আৰক্ষীৰ জালত পৰিছে দুৰ্ধৰ্ষ অপৰাধী মনিৰুদ্দিন। মৰিগাঁও আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল মনিৰুদ্দিন কিয়নো ম্যাদ উকলা ঔষধৰ লেবেল সলাই বজাৰত পুনৰ বিক্ৰীৰ অভিযোগ উত্থাপিত হৈছিল লোকজনৰ বিৰুদ্ধে। ঘৰতে ম্যাদ উকলা ঔষধৰ তাৰিখ সলাই ফাৰ্মাচীয়ে বিলাইছিল মনিৰুদ্দিনে। ৰোগীৰ জীৱনক লৈ চৰম হেতালি খেলিছিল মনিৰুদ্দিনে আৰু আৰক্ষীয়ে অভিযান চলাই বিষাক্ত দৰৱসহ মনিৰুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। মৈৰাবাৰী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃদুল হাজৰিকাৰ নেতৃত্বত এই অভিযান চলিছিল আৰু এই অভিযানতে বিষাক্ত এইসমূহ দৰৱ আৰক্ষীয়ে জব্দ কৰিছে আৰু লগতে গ্ৰেপ্তাৰ কৰিছে দুৰ্ধৰ্ষ অপৰাধী মনিৰুদ্দিনক। এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে, সেই মন্তব্য শুনক। আমি যোৱাকালি এটা আমাৰ গোপন সূত্ৰৰ বম খেদি আমি মনিৰুদ্দিন মণি যি আমাৰ পলাতক আছামী আছিলে আমাৰ আৰ্মছ এক্ট কেছ এটাৰ আমি বিচাৰি আছিলোঁ আৰু তেওঁক আমি যোৱাকালি এটা গোপন তথ্যৰ ভিত্তিত তেওঁৰ ঘৰত তালাচী চলাওঁ আৰু তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ। 303-19 আমাৰ পেণ্ডিং কেছ আছিলে। তাৰপিছতে আমি তেওঁৰ ঘৰত তালাচী চলাই পেলাই আমি প্ৰায় 10 কাৰ্টুন আমি কিছুমান মেডিচিন আমি পাওঁ আৰু তাৰোপৰি কিছুমান অন্যান্য কিছুমান মেডিচিনৰ পেকেট অইনমেণ্ট এনেকুৱা ধৰণৰ বস্তুবিলাক পোৱা যায়। তাৰপিছত এইবিলাক দেখা পোৱা যায় যে এইবিলাক চব এক্সপায়াৰ ডেটৰ বস্তু কিন্তু পৰীক্ষণ কৰি পেলাই এটা কাৰ্টন খুলি দেখা যায় তাতে যদিও 2021 মে'ত এক্সপায়াৰ্ড আছিলে কিন্তু তেওঁলোকে নতুনকৈ লেবেলিং কৰি 2021 ডিচেম্বৰত মেনুফেকচাৰ ডেট দেখুৱাইছে। আৰু যিটো আশ্চৰ্যজনক কথা, যিটো ডিচেম্বৰ এতিয়ালৈকে অহাই নাই 2021, গতিকে ডিচেম্বৰত যিহেতু এইটো মেনুফেকচাৰ ডেট দেখুৱাইছে ইয়াৰ পৰা জানিব পৰা যায় যে এইটো এটা ডাঙৰ সি ষড়যন্ত্ৰত লিপ্ত যিটোৰ জৰিয়তে স্বাস্থ্যজনিত এটা বিষক্ৰিয়া মানে চলোৱাৰ বা সমাজখনক এটা মানে বেয়া পথলৈ লৈ যোৱাৰ বা স্বাস্থ্যৰ এটা অৱনতিৰ পথলৈ লৈ যোৱাৰ কাৰণে এটা অপচেষ্টা চলাইছে। গতিকে এই ক্ষেত্ৰত আমি ইতিমধ্যে উৰ্ধতম কৰ্তৃপক্ষক জনোৱা হৈছে আৰু আমাৰ ড্ৰাগছ ইন্সপেক্টৰ ছাৰকো আমি জনাইছোঁ। এই ক্ষেত্ৰত যথাবিহিত ব্যৱস্থা লোৱা হ'ব তদন্তক্ৰমে আৰু তদন্তকালত আমি তেওঁৰ তাত কিছুমান কডেন সংলগ্ন NDPS নাৰ্কটিক কাফ চিৰাপ আমি তেওঁটা আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। অভিযোগ এটা আছিল তেনেকুৱাকৈ তেওঁ কেইবাটা কেছতো আমি পুলিচে তেওঁক এৰেষ্ট কৰিছোঁ পূৰ্বতে। ইতিমধ্যে আমি ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হৈছে। চৰকাৰ প্ৰশাসনে যুটীয়াভাৱে এইখিনি ব্যৱস্থা লৈ আছে। গতিকে এই ক্ষেত্ৰত আমি মনিৰুদ্দিনকো আমি কোনো কাৰণতে আমি তেওঁক কেতিয়াও এই ক্ষেত্ৰত বাছি যাবলৈ দিয়া হোৱা নাই আৰু বৰ্তমানো তেওঁ পলাতক হৈ থকাত আমি তেওঁক এই কেছ সংক্ৰান্তত আমি কৰায়ত্ব কৰিছোঁ। এই ক্ষেত্ৰত তদন্ত কৰিম। ক্ৰিমিনেলে ক্ৰাইম কৰাৰ বিভিন্ন ধৰণৰ ট্ৰিক থাকে, গতিকে ই কি ট্ৰিক ব্যৱহাৰ কৰিছে এইখিনি আমি তদন্তক্ৰমে আমি জানিব পাৰিম। গতিকে তেওঁ নিজৰ কিবা মুনাফাৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে যে মাৰ্কেটত দিব বা তেনেকুৱা কিবা কৰিব, সেইটোতো তদন্তক্ৰমেহে জানিব পৰা যায়। মানৱ জীৱনলৈ এটা ভাল
সেই গতিকে আমি এই ক্ষেত্ৰত খুব কঠোৰ হ'ম আৰু এই ক্ষেত্ৰত আমি সঠিকভাৱে তদন্তক্ৰমী কৰি এই ক্ষেত্ৰত যিসকল জড়িত তেওঁলোকক আমি কৰায়ত্ব কৰিম আৰু যথাবিহিত ব্যৱস্থা তেখেতলত আৰু কোনোবা জড়িত আছে নেকি থাকিব পাৰে বৰ্তমান তদন্ত চলি আছে তদন্তক্ৰমে যদি আৰু কোনো জড়িত পোৱা যায় তেওঁলোকৰ